আৰু এতিয়া বাজিছে দিনৰ 11টা। মই গৈ আছোঁ এতিয়া আপোনাৰ পান পাৰিবলৈ। মই এতিয়া ইফালে যাব লাগিব এইটো ৰাস্তাৰে। এখন হৈছে বিল, ওপৰত এইবিলাক তৰা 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 গছ আছে। বলক যাওঁ এইটো ৰাস্তাৰে। আহি আছোঁ এতিয়া, মই যাম ইফালে এইটো ৰাস্তা। তলত পানী, ওপৰত এইবিলাক বাঁহ পাৰি দিছে পাৰ হ'বলৈ। গৈ আছোঁ লতা লাগি ধৰিছে। গৈ আছোঁ তৰা মাজে মাজে। পাহাৰত বম ফুটাইছে চাগে। ফাইনেলি পাই গ'লোঁ, পাই গ'লোঁ মানে পাৰ হৈ গ'লোঁ। এইটো ৰাস্তাই আহিলোঁ জংঘল জংঘল। এতিয়া এতিয়া হাতৰ বাৰীত পাণ কেইজোপামান আছে বোলে, পাণ পাৰি দিবলৈ কৈছে মোক। সিহঁতৰ পাণ পৰা কোনো মানুহ নাই, সেইটো কাৰণে মোকে ক'লে যে এনেকৈ তেনেকৈ পাণ কেইজোপামান আছে পাৰি দিবি বুলি কৈছে। এতিয়া সেইটো কাৰণে মই তালৈ গৈ আছোঁ। ৰাস্তা আহিছোঁ, সেইটো শ্বৰ্টকাট ৰাস্তা। ৰাস্তাই ৰাস্তাই গ'লেও হয়, ৰাস্তাই ৰাস্তাই কোন যায়। সেইটো কাৰণে শ্বৰ্টকাটেদি আহিছোঁ আৰু ইফালেদি পাৰ হ'ব লাগে গছৰ তলেদি আহি আছোঁ। ইফালে জংঘল জংঘল, বিল বিলৰ কাষে কাষে আহি আছোঁ মই এতিয়া। জেব্ৰা বাট উলিয়াই থৈছে এইফালে, এইফালে যিহে জংঘল, অকলে অকলে আহিবলৈ ভয়ে লাগে। আগতেতো বহুত জংঘল আছিলে, এতিয়াতো কমিছে বাৰু, এতিয়া মানুহবিলাকে খেতি কৰিবলৈ লৈছে। এই কাবরা কি কারা ঠে বইটা হো মই বাড়ি যাব। দে কি কারা থি, এটা ভিডিও কারা থি, ভিডিও কারা থি। এবিলাক মরাপাত উলিয়া আছে, মরাপাত মানে আপনার এটো হেৰি মরা থাড়ি রসি উলিয়া আছে, হয় না? জিন্দা নহয়, জিন্দাবাদ নহয়, মরাপাত। রসিটো উলিয়াকছোন, এনেকে গছডালৰ পৰা এনেকে তাৰ ছালটো উলিয়াইছে। এনেকে আৰু এনেকে উলিয়াই উলিয়াই এইবিলাক ওলাইছে আৰু এনেকুৱা চাওমিনি। অঁ, এইটো মৰাপাতটো বিলত আগে হেৰি কৰি ন গেলাই থয়, গেলাব লাগিব। অঁ, কেইদিন কেইদিনমান ৰাখে বাৰু? পোন্ধৰ দিন। পোন্ধৰ দিনতে এনেকুৱা হৈ যায়। আৰু 15 দিন হোৱাৰ পাছত ওপৰৰ জাবৰ জোথৰবোৰ চাফা কৰি এডালডালকৈ উলিয়াই তাৰ ছালটো উলিয়াই আনে আৰু, সেইটো হৈছে ৰছী। এজন মৰাপাতৰ ওপৰতে উঠি আছে। তালৈ কেনেকৈ গ'ল, সাঁতুৰি গ'ল নেকি? অঁ, জাপ মাৰি দিলে নেকি? বাপ ৰে বাপ, সেই বুঢ়া একদম ডেকা হৈ গৈছে, জাপ মাৰি দিয়ে। তোৰ নামটা কি হে কেনে বল তো? এই কিলে নাই বলব, এই গিৰাই গলে। অঁ অঁ, চবকে কৈছোঁ যাওঁ দেই। অঁ অঁ, আহি আহি পাই গ'লোঁ ককাহঁতৰ বাৰী। এইখন হৈছে মেইন জপনাখন, জপনা মই পাৰ হ'ল। অ'কে, এতিয়া আৰু এখন জপনা আছে, সেইখন জপনা পাৰ হৈয়ে পাম আৰু পাণগছ। কাম লাগি আছে বাৰীত, মানুহবিলাকে কাম লাগি আছে। অঁ, এইয়া পাণ পাৰিব আহিছোঁ, আহি আছোঁ আহি আছোঁ। এতিয়া 2 নম্বৰ জপনাখন, এইখন
এইখনে হৈছে দুই নম্বৰ জপনা এইখন খৰিলে পাই গলো বাৰী পানবাৰী পান বেছি নাই তামোল গছ আছে পান এনে বিশ জোপামান আছে আৰু সৰুৰে ডাঙৰে বলক পান গছ কেইজোপা দেখাই দিছোঁগৈ আৰু তাৰ এইবিলাক অমিতা লগাই থৈছে এইবিলাক এতিয়া পাই গ'লো ককাহঁতৰ এইটো পাম ঘৰ এইবিলাক খেৰ কাটি থৈছে আৰু বেলেগ ডাঙৰ কিবা ঘৰ বনাব হেনো উলু খেৰ নে কি খেৰ বুলি কয়তো পোনাটো ইয়াতে অলপ থওঁ ইয়াত আছে পানী পানীটো খাব লাগিব বৰ পিয়াহ লাগি আহিছে তাৰপিছত আছে এইবিলাক পানটোতো ইয়াত ইয়াত জুকিয়াব নোৱাৰিমেই সেইটো কাৰণে এইবিলাক মোনা লৈ আহিছোঁ মোনাত অলপ ভৰাই লৈ যাব লাগিব পানবিলাক এইটো এটা মোনাত ভৰাই লৈ যাব লাগিব তাৰপাছত এইটো হৈছে আপোনাৰ এইটো পাণ গছত উঠি যাওঁতে লৈ যাব লাগিব পাণবোৰ ভৰাব লাগিব এইবিলাক এনেকৈ লৈ পেলাই বহুত চুটি হৈ গ'ল চুটি দীঘল কৰিব লাগিব ৰছীডাল এনেকৈ লৈ পাণ গছত উঠি যাব লাগিব বলক পাণ গছত উঠি যাওঁ এতিয়া পাণ গছত উঠিলে হ'ব নাখাব অলপ জিৰাই লওঁ পানী চানি খাই লওঁ তাৰপাছত উঠি ইমান দূৰ খোজকাঢ়ি আহিছোঁ আৰু অলপ পানী দিও মাৰি অ'কে এয়া হৈছে ককাহঁতৰ হালধি খেতি তাৰপাছত তামোল পাণ দেখুৱাই আছোঁ বলক এইজোপা হেত পাণবিলাক পকি গৈছেগৈ এইবিলাক পকি পকি গৈছে এইবিলাক এইফালে তামোলবাৰী আছে তামোল ডাঙৰ ডাঙৰ হৈছে লাগিছে আৰু এইবিলাক প্ৰায় 300-400 জোপামান আছে আৰু তামোল গছ এইডালে সেইডাল যিডাল জখলা আমি মইতা বুলি কওঁ আৰু মই মইতাডাল হিলিব নোৱাৰাকৈ ভালকৈ বান্ধি লৈছোঁ বোলে হিলাহিলি হৈ গ'লে দিগদাৰ হৈ যাবতো সেইটো কাৰণে এইটো টিউবে বান্ধিছোঁ তলত তাৰপিছত ইয়াত আছে মই যে কৈছিলোঁ মৰাপাতৰ ৰছীয়ে বান্ধি লৈছোঁ ভালকৈ আৰু ওপৰলৈ আৰু বান্ধি ওপৰলৈ উঠি উঠি গৈ আৰু বান্ধিবগৈ লাগিব আৰু দুটা তিনিটামান গাঁঠি দি ল'ম ভালকৈ তাৰপিছত বিন্দাছ পাণ পাৰি থাকিম বহিয়ে লওঁ বেছি দেৰি বহি থাকিলেও নহ'বতো এতিয়া কিমান বাজিছে এতিয়া আপোনাৰ 11:30 বাজিছে অ'কে ডাঙৰ গছ নহয় ইমূৰৰ পৰা সিমূৰলৈ ঢুকিয়ে নাপাওঁ ইমান ডাঙৰ চিঙি চিঙি আহি আগলি পাই গ'লোহি তামোল ঢুকালে বেছি দূৰ নাই আৰু শেষে হ'ল মোৰ পাছফালে আছে এইটো পাণৰ মোনা পূৰা ৱেট হৈ গৈছে কাণ চান বিষাই গৈছে ফটাফট নামিব লাগে আৰু এতিয়া অ'কে পাণ গছৰ পৰা নামি আহিলোঁ নামি আহি এয়া এক মোনা হৈ গ'ল আৰু তলত এইবিলাক ডালবিলাক পৰি আছে ডাল বহুত ডালো ভাঙিলোঁ এতিয়া এইবিলাক জুকিয়াব লাগিব আৰু ঘৰত গৈ এই দুটামানত ভৰাই লৈছোঁ এবস্তা পাণ দুটামানত ভৰাই লৈছোঁ এয়া পাণপাৰি হৈ গ'ল ঘৰলৈ যাওঁ আৰু হৈ যাব দুশমান হৈ যাব আজি আমি এইরকম আহি আছোঁ এতিয়া পাণ লৈ পেলাই ভাইটি আগফালে এক টুকুৰা লৈ লৈছে আৰু মই ইয়াত লৈ লৈছোঁ ডালবিলাক গৈ আছোঁ পাণবিলাক ৰাতি ৰাতি জুকিয়াব আজি মানে 8-9 বজাত জুকিয়াই শেষেই হ'ব লাগিব ৰাতি দিম আজি মানে বেপাৰী
এতিয়া গৈ আছো পান দিবলে আধাই হৈ গল বহুত চাৰে সাতটা বাজিছে বলক যাওঁ আৰু আন্ধাৰ হৈ গৈছে মোবাইলৰ লাইট জ্বলাই লৈছোঁ আৰু ক'ব লাগিব এতিয়া টাউন আমাৰ ঘৰৰ পৰা প্ৰায় চাৰি কিলোমিটাৰ যাব লাগিব টাউনলৈ